মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকৰ সুবিধা অনুযায়ী ক্লাছ 10ৰ ইংৰাজী নেলছন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম, নেলছন মেণ্ডেলাৰ স্বাধীনতালৈ এক দীঘলীয়া যাত্ৰা। ইয়াৰ যিমানখিনি অৰ্থ আছে, শব্দৰ অৰ্থ, কুৱেশ্যন এনচাৰ এখন ভিডিঅ'তে পাব। ভিডিঅ'খন দীঘল হ'ব, হ'লেও তোমালোকে ধৈৰ্য সহকাৰে চাবা বুলি আশা ৰাখিলোঁ। নেলছন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম, নেলছন মেণ্ডেলা স্বাধীনতালৈ এক দীঘলীয়া যাত্ৰা। 10th মে ডাউনড ব্ৰাইট এণ্ড ক্লিয়াৰ। 10 মে'ৰ আৰম্ভণিটো উজ্জ্বল আৰু পৰিষ্কাৰ আছিল। For the past few days, I had been pleasantly besieged by dignitaries and world leaders. যোৱা কেইদিনমানৰ পৰা মোক কিছু উচ্চপদস্থ ব্যক্তি আৰু বিশ্ব নেতাই আগুৰি ধৰিছিল। Who are coming to pay their respects before the inauguration. যিসকল উদ্বোধনৰ পূৰ্বে তেওঁলোকৰ সন্মান দিবলৈ আহিছিল। The inauguration would be the largest gathering event of international leaders on South African soil. দক্ষিণ আফ্ৰিকাৰ ভূমিত আন্তঃৰাষ্ট্ৰীয় নেতাৰ দ্বাৰা সমবেত এই উদ্ঘাটন সমাৰোহ এক বিশাল জনসমাৰোহ হ'ব। The ceremonies took place in the lovely sandstone amphitheatre formed by the Union Buildings in Pretoria. প্লেটভিয়াৰ ইউনিয়ন বিল্ডিঙৰ দ্বাৰা নিৰ্মিত পালি শিলেৰে সজা সুন্দৰ ৰংমঞ্চত এই অনুষ্ঠানৰ শুভাৰম্ভ হৈছিল। For decades, this had been the seat of white supremacy. দশক ধৰি এই আসনসমূহ শ্বেতলোকৰ আছিল। And now it was the site of a rainbow gathering of different colors and nations for the installation of South Africa's first democratic non-racial government. আৰু এতিয়াই দক্ষিণ আফ্ৰিকাৰ প্ৰথম প্ৰজাতন্ত্ৰ আৰু বৰ্ণ বৈষম্যহীন চৰকাৰ ৰাজ অভিষেকৰ স্থান হৈছিল। On that lovely autumn day, I was accompanied by my daughter জেনানী। সেই মনোৰম দিনত মোৰ সৈতে আছিল মোৰ ছোৱালী জেনানী। On the podium, Mr. de Klerk was first sworn in as second deputy president. মঞ্চত প্ৰথমতে মিষ্টাৰ ডি ক্লাৰ্কে দ্বিতীয় উপৰাষ্ট্ৰপতি ৰূপে শপত গ্ৰহণ কৰিছিল। Then Thabo Mbeki was sworn in as first deputy president. তাৰ পাছত থবু মেক্কিয়ে প্ৰথম উপৰাষ্ট্ৰপতি ৰূপে শপত গ্ৰহণ লৈছিল। When it was my turn, I pledged to obey and uphold the Constitution and to devote myself to the well-being of the Republic and its people. যেতিয়া মোৰ পাল পৰিছিল, মই সংবিধানৰ প্ৰতি অনুপালন তথা সমৰ্থন দিয়াৰ প্ৰতিশ্ৰুতি দিছিলোঁ আৰু প্ৰজাতন্ত্ৰ আৰু ইয়াৰ জনসাধাৰণৰ হিতৰ বাবে নিজকে উৎসৰ্গিত কৰাৰ অংশীদাৰ কৰিছিলোঁ। To the assembled guests and to the watching world, I said, today all of us do, by our presence here, confer glory and hope to newborn liberty. সমবেত অতিথিসকল আৰু বিশ্ববাসীলৈ প্ৰত্যক্ষ কৰি মই কৈছিলোঁ, আজি আমাৰ উপস্থিতিত আমি সকলোৱে নৱজাত স্বতন্ত্ৰতাক সন্মান আৰু আশা প্ৰদান কৰিছোঁ। Out of the experience of an extraordinary human disaster that lasted too long must be born a society of which all humanity will be proud. এক অসাধাৰণ মানৱ দুৰ্যোগ বহুদিন ধৰি চলিল। এই অনুভৱ এখন সমাজৰ জন্ম হ'ব লাগে য'ত সমগ্ৰ মানৱতাই গৰ্বিত হ'ব। We who were outlaws not so long ago. আমি যিসকল বহু আগৰে পৰা আইনৰ আশ্ৰয়যুত লোক আছিল।
have today given the rare privilege to be host to the nations of the world on our one soil. আজি তেওঁলোকক বিশিষ্ট অধিকাৰ দিয়া গ'ল যে আমি আমাৰ নিজৰ মাটিত বিশ্বৰ ৰাষ্ট্ৰবিলাকক আতিথ্য কৰোঁ। We thank all of our distinguished international guests for having come to take possessions with the people of our country of what? আমি আমাৰ সকলো বিশিষ্ট আন্তৰ্জাতিক অতিথিসকলক ধন্যবাদ জনাইছোঁ যিসকলে আমাৰ দেশৰ লোকসকলৰ সৈতে অধিকাৰ প্ৰাপ্তিৰ বাবে আহিছে। After all, a common victory for justice, for peace, for human dignity, যিটো বাস্তৱ ক্ষেত্ৰত ন্যায়, শান্তি আৰু মানৱ মৰ্যাদাৰ এক সাৰ্বলৌকিক বিজয়। We have at last achieved our political emancipation. অৱশেষত আমি আমাৰ ৰাজনৈতিক স্বাধীনতা লাভ কৰিলোঁ। We pledge ourselves to liberate all our people from the continuing bondage of poverty, deprivation, suffering, gender and other discrimination. আমাৰ লোকসকলক দৰিদ্ৰতা, বঞ্চনা, দুখ কষ্ট, লিংগ আৰু আন বৈষম্যৰ পৰা স্বতন্ত্ৰ কৰিবলৈ আমি নিজে প্ৰতিশ্ৰুতিবদ্ধ হ'লোঁ। Never, never and never again shall it be that this beautiful and will again experience two operation of one by another. এই সুন্দৰ দৰাত পুনৰ কেতিয়াও এজনে আনজনক অত্যাচাৰ কৰিব নোৱাৰিব, কেতিয়াও নোৱাৰিব। The sun shall never set on so glorious a human achievement. ইমান এক গৌৰৱময় মানৱীয় সফলতাত সূৰ্যটো কেতিয়াও অন্ত নাযায়। Let freedom reign. God bless Africa. আশা স্বাধীনতাৰ শাসন চলাওক। ঈশ্বৰে আফ্ৰিকাক আশীৰ্বাদ দিয়ক। A few moments later, we all lifted our eyes in awe as a spectacular array of South African jets, helicopters, and troop carriers roared in perfect formation over the Union buildings. অলপ সময়ৰ পাছত বিস্ময়ত আমাৰ সকলোৰে চকু ওপৰলৈ উঠিল যেতিয়া ইউনিয়নৰ ওপৰত সম্পূৰ্ণভাৱে দক্ষিণ আফ্ৰিকাৰ জেট বিমান, হেলিকপ্টাৰ আৰু সৈনিক কঢ়িওৱা জাহাজৰ এক ৰঙীন মনোমোহা শাৰী দেখা গ'ল। It was not only a display of pinpoint precision and military force. ই কেৱল এক সামৰিক বলৰ তুচ্ছ যথাৰ্থতাৰ প্ৰদৰ্শন নাছিল, but a demonstration of the military's loyalty to democracy, to a new government that had been freely and fairly elected. কিন্তু ই আছিল প্ৰজাতন্ত্ৰৰ প্ৰতি সামৰিক দলৰ আনুগত্য প্ৰকাশ, এখন নতুন চৰকাৰৰ প্ৰতি আনুগত্য প্ৰদৰ্শন যি স্বতন্ত্ৰ আৰু সুন্দৰভাৱে নিৰ্বাচিত হৈছিল। Only moments before, the highest generals of South African Defence Force and Police. অলপ আগতে দক্ষিণ আফ্ৰিকাৰ সামৰিক বল আৰু পুলিচৰ উচ্চতম অধিকাৰী their chest badged with ribbons and medals from days gone by salute me and pledge their loyalty. যিসকলৰ বুকুত ফিটা আৰু পাৰ হৈ যোৱা দিনৰ মেডেল সুসজ্জিত আছিল, মোক সন্মান জনাইছিল আৰু তেওঁলোকৰ আনুগত্য প্ৰকাশ কৰিছিল। I was not mindful of the fact that not so many years before they would not have saluted but arrested me. কিছু বছৰ আগতে যে তেওঁলোকে মোক সন্মান জনোৱাৰ বিপৰীতে আটকহে কৰিছিল, সেই বিষয়ে মই অমনোযোগী নাছিলোঁ। Finally, a chevron of Impala jets left a smoke trail of the black, red,
green, blue, and gold of the new South African flag. অৱশেষত এখন ভি আকৃতিৰ ইম্ফালা জেটে নতুন দক্ষিণ আফ্ৰিকাৰ পতাকাখনত কলা, ৰঙা, সেউজীয়া আৰু সোণালী ৰঙৰ ধোঁৱা এৰিছিল। The day was symbolized for me by the playing of our two national anthems and the visions of white singing Nkosi Sikelel I Africa and black singing Die Stem, the old anthems of the Republic. আমাৰ দুটা জাতীয় গানেৰে সেই দিনটো মোৰ বাবে চিহ্নিত হৈছিল। শ্বেতবৰ্ণ লোকসকলে গাইছিল নিকোচি চিকেলেন আই আফ্ৰিকা আৰু কৃষ্ণবৰ্ণসকলে গাইছিল থাইষ্টেম প্ৰজাতন্ত্ৰখন পুৰণি ৰাষ্ট্ৰীয় সংগীত। Although that they neither groups knew the lyrics of the anthems they once despised, they would soon know the words by heart. যদিও সিদিনা কোনো দলে সংগীতৰ লয় জনা নাছিল, তেওঁলোকে এই বিষয়ত এক হীন ভাৱনা আছিল। তেওঁলোকে শীঘ্ৰে এই শব্দবিলাক হৃদয়ৰ পৰা গম পাব। On the day of the inauguration, I was overwhelmed with a sense of history. উদ্বোধনৰ দিনাখন মই ইতিহাসৰ চেতনাত অভিভূত হৈ পৰিছিলোঁ। In the first decade of the 20th century, a few years after the bitter Anglo-Boer War and before my own birth, বিংশ শতাব্দীৰ প্ৰথম দশকত ইংৰাজ ওলন্দাজসকলৰ যুদ্ধৰ কিছু বছৰ পাছত আৰু মোৰ জন্মৰ আগত, the white-skinned people of South Africa faced of their difference and created a system of racial domination against the dark-skinned people of their own land. দক্ষিণ আফ্ৰিকা শ্বেতবৰ্ণ লোকসকলক কৃষ্ণবৰ্ণ লোকসকলৰ বিৰুদ্ধে তেওঁলোকৰ নিজৰ ভূমিতে এক জাতিগত বৈষম্য অনাৰ ব্যৱস্থা কৰা হৈছিল আৰু শ্বেতবৰ্ণ লোকসকলক কৃষ্ণবৰ্ণ লোকসকলৰ পৰা আঁতৰত ৰখা হৈছিল। The structure they created formed the basis of one of the harshest, most inhuman societies the world has ever known. তেওঁলোকে কৰা এই গঠনটো অতিকৈ কঠোৰ, অমানৱীয় আছিল, যিটো পৃথিৱীৰ সমাজে সম্ভৱতঃ জানিছিল। Now in the last decade of the 20th century, এতিয়া বিংশ শতাব্দীৰ শেষ দশকত, and my one light decade as a man, that systems had been overturned forever and replaced by one that recognized the rights and freedoms of all peoples. আৰু মানুহ হিচাপে মোৰ 8 দশক এই পদ্ধতিটো চিৰদিনৰ বাবে সলনি হৈছিল আৰু তাৰ পৰিৱৰ্তে বৰ্ণ জাতি নিৰ্বিশেষে সকলো মানুহক তেওঁলোকৰ অধিকাৰ আৰু স্বাধীনতাক স্বীকৃতি দিয়া হৈছিল। That day had come about the unimaginable sacrifice of thousands of my people. হাজাৰ হাজাৰ মানুহৰ অভাৱনীয় ত্যাগ আৰু কষ্টৰ জৰিয়তে এই দিনটো আহিছিল। People whose suffering and courage can never be counted or repeat. যিসকল লোকৰ দুখ কষ্ট আৰু সাহস হয়তো কেতিয়াও গণনা কৰা বা পৰিশোধ কৰিব পৰা নাযায়। I felt that day, as I have on so many other days, that I was simply the sum of all those African patriots who had gone before me. সেই দিনটো মই অনুভৱ কৰিছিলোঁ যেন মোৰ আন বহুতো দিন আছে য'ত মই মাত্ৰ পাৰ হৈ যোৱা আফ্ৰিকাৰ দেশপ্ৰেমিকসকলৰ এক সমষ্টি। That long and noble line ended and now began again with me. সেই দীঘলীয়া আৰু মহান সময়ৰ অন্ত হৈছিল আৰু এতিয়া মোৰ সৈতে পুনৰ আৰম্ভ হৈছে। I was pained that I was not able to thank them and that they were not able to see
what their sacrifice had wrong. মই দুখিত যে মই তেওঁলোকক ধন্যবাদ জনাবলৈ সমৰ্থ নহয় আৰু তেওঁলোকেও তেওঁলোকৰ ত্যাগৰে যি লাভ কৰিছিল তাক চাবলৈ তেওঁলোক সমৰ্থ নহয়। The policy of apartheid created a deep and lasting wound in my country and my people. মোৰ দেশ আৰু জনসাধাৰণৰ মাজত বৰ্ণভেদ প্ৰথাই এক গভীৰ আৰু যুগমীয়া আঘাত সৃষ্টি কৰিছিল। All of us will spend many years, if not generation, recovering from that profound hurt. এই সুগভীৰ জখমৰ পৰা উদ্ধাৰ পাবলৈ আমি সকলোৱে বহু বছৰ কটাব লাগিব। But the deceit of oppression and brutality had another unintended effect, and that was that he produced the Oliver Sambos, the Walter Sissolos, the Sif Luthulis, the Yusuf Dadus, the Bram Fishers, the Robert Sobukways of our time. Men of such extraordinary courage, wisdom, and generosity that their like may never be known again. কিন্তু দশক ধৰি চলা অত্যাচাৰ আৰু উৎপীড়নৰ এক অন্য অবাঞ্ছিত প্ৰভাৱ আছিল আৰু ইয়ে অলিভাৰ টেম্পছ, ৱাল্টাৰ চিচুলাছ, চিফ লিথুলিছ, ইউচুফ ডাডুছ, ব্ৰেম পিচাৰছ, আমাৰ সময়ৰ ৰবাৰ্ট চবুকেট আদিৰ দৰে সাহসী, জ্ঞানী, উদাৰ প্ৰকৃতিৰ বিশিষ্ট লোকৰ সৃষ্টি কৰিছিল, যি সম্ভৱতঃ পুনৰ কেতিয়াও কোনেও নাজানিব। Perhaps it required such depth of oppression to create such height of character. এনেকুৱা মহান চৰিত্ৰ সৃষ্টি কৰিবলৈ সম্ভৱতঃ এই ধৰণৰ অত্যাচাৰৰ আৱশ্যক হয়। My country is rich in the minerals and germs that lie beneath its soil. মোৰ দেশ খনিজ পদাৰ্থ তথা মণিমুকুতাৰে সমৃদ্ধ, যিটো মাটিৰ তলত পৰি আছে। But I have always known that its greatest wealth is people finer and truer than the purest diamonds. কিন্তু মই ভালদৰে জানো ইয়াৰ মহানতম সম্পদ হৈছে দেশখনৰ জনসাধাৰণ, যি বিশুদ্ধ হীৰাতকৈও সত্য আৰু নিকা। It is from these comrades in the struggle that I learned the meaning of courage. সংঘৰ্ষত লিপ্ত হোৱা সতীৰ্থসকলৰ পৰা মই সাহসৰ অৰ্থ শিকিছোঁ। Time and again I have seen men and women risk and give their lives for an idea. বাৰে বাৰে পুৰুষ আৰু মহিলাই এটা আদেশ বা ধাৰণাৰ কাৰণে তেওঁলোকৰ প্ৰাণ বিসৰ্জন দিয়া মই দেখিছোঁ। I have seen men stand up to attacks and torture without breaking, showing its strength and resilience that defies the imagination. মই মানুহক অবিৰতভাৱে আক্ৰমণ আৰু অত্যাচাৰ কৰা দেখিছোঁ, যিসকলে শক্তি আৰু সমস্থানশীলতাক প্ৰদৰ্শন কৰে আৰু কল্পনাক অনাদৰ কৰে। It is from these comrades in the struggle that I learned the meaning of courage. সংঘৰ্ষত লিপ্ত হোৱা সতীৰ্থসকলৰ পৰা মই সাহসৰ অৰ্থ শিকিছোঁ। Time and again I have seen men and women risk and give their lives for an idea. বাৰে বাৰে পুৰুষ আৰু মহিলাই এটা আদেশ বা ধাৰণাৰ কাৰণে তেওঁলোকৰ প্ৰাণ বিসৰ্জন দিয়া মই দেখিছোঁ। I learned that courage was not the absence of fear, but the
triumphed over it. মই শিকিছিলোঁ যে সাহস ভয়ৰ অনুপস্থিতি নহয়, কিন্তু ইয়াৰ ওপৰত জয়ী। The brave man is not he who does not feel afraid, but he who conquers that fear. তেওঁ সাহসী লোক নহয় যিয়ে ভয়ক অনুভৱ নকৰে, কিন্তু যিজনে সেই ভয়ক জয় কৰে তেওঁহে সাহসী লোক। No one is born hating another person because of the color of his skin or his background or his religion. কোনো লোকে আন লোকক তেওঁৰ বৰ্ণ বা তেওঁৰ পাৰিবাৰিক পূৰ্বাৱস্থা বা তেওঁৰ ধৰ্মৰ বাবে ঘৃণা কৰিবলৈ জন্মগ্ৰহণ কৰা নাই। People must learn to hate, and if they can learn to hate, they can be taught to love, for love comes more naturally to the human heart than its opposite. মানুহে ঘৃণা কৰিবলৈ শিকিব লাগে, আৰু যদি মানুহে ঘৃণা কৰিবলৈ শিকে তেওঁলোকক দয়া মৰম কৰিবলৈ শিকাব লাগে, কিয়নো মানুহৰ মনলৈ দয়া মৰম তাৰ বিপৰীতকৈ অধিক স্বাভাৱিক আহে। Even in the grimmest times in prison, when my comrades and I were pushed to our limits, I would see a glimmer of humanity in one of the guards. আনকি কাৰাগাৰত থকা কঠোৰতম সময়ত যেতিয়া মোৰ সতীৰ্থসকলক আৰু মোক আমাৰ সীমালৈ ঠেলি দিয়া হৈছিল, সম্ভৱতঃ মাত্ৰ এক ছেকেণ্ডৰ বাবে এগৰাকী ৰক্ষকৰ মনত মই মানৱতাৰ অস্পষ্ট ভাৱ দেখা পাইছিলোঁ। Perhaps just for a second, but it was enough to reassure me and keep me going. কিন্তু ইয়ে মোক আগবঢ়োৱাত আৰু পুনৰ বিশ্বাস দিয়া যথেষ্ট আছিল। Man's goodness is a flame that can be hidden but never extinguished. মানুহৰ সততা হৈছে এডাল শিখা যাক লুকাই ৰাখিব পাৰি কিন্তু কেতিয়াও নুমাব বা নিৰ্বাপিত কৰিব নোৱাৰি। In life, every man has twin obligations. Obligations to his family, to his parents, to his wife and children, and he has an obligation to his people, his community, his country. জীৱনৰ প্ৰত্যেক মানুহৰে দুটা দায়িত্ব থাকে, তেওঁৰ পৰিয়াল, তেওঁৰ মাক দেউতাক, তেওঁৰ পত্নী আৰু ল'ৰা ছোৱালীৰ প্ৰতি নৈতিক দায়িত্ব, আৰু তেওঁৰ জনসাধাৰণ, তেওঁৰ সম্প্ৰদায়, তেওঁৰ দেশখনৰ প্ৰতি এক দায়িত্ব থাকে। In a civil and human society, each man is able to fulfill those obligations according to his own inclinations and abilities. এক সভ্য মানৱ সমাজত প্ৰত্যেক লোকে তেওঁৰ নিজা মনৰ প্ৰবৃত্তি আৰু সামৰ্থ্য অনুসৰি এই নৈতিক দায়িত্ববোৰ পূৰ্ণ কৰিবলৈ সমৰ্থবান হয়। But in a country like South Africa, it was almost impossible for a man of my birth and color to fulfill both of those obligations. কিন্তু দক্ষিণ আফ্ৰিকাৰ দৰে এখন দেশত এজন লোকৰ জন্ম আৰু বৰ্ণৰ বাবে এই দুয়োটা দায়িত্ব পূৰ্ণ কৰাটো প্ৰায় অসম্ভৱ আছিল। In South Africa, a man of color who attempted to live as a human being was punished and isolated. দক্ষিণ আফ্ৰিকাত এগৰাকী কৃষ্ণ বৰ্ণৰ লোকে সমাজত মানুহ হিচাপে জীয়াই থাকিবলৈ চেষ্টা কৰিলে তেওঁক শাস্তি দিয়া হৈছিল আৰু একাষৰীয়া কৰা হৈছিল। In South Africa, a man who tried to fulfill his duty to his people was inevitably ripped from his family and his home and was forced to live a life apart, a two-light existence of the secrecy and rebellion. দক্ষিণ আফ্ৰিকাত এগৰাকী লোকে যদি ৰাজ্যৰ বাবে তেওঁৰ দায়িত্ব পালন কৰিবলৈ চেষ্টা কৰে, তেওঁক নিশ্চিতভাৱে তেওঁৰ পৰিয়াল আৰু ঘৰৰ পৰা পৃথক কৰা হৈছিল,
আৰু পৃথকৰ বাবে থাকিবলৈ তেওঁক বাধ্য কৰোৱা হৈছিল, যি গোপন আৰু বিদ্ৰোহৰ অস্তিত্বত এক অনিশ্চিত দৃশ্য। I did not, it নহ'ব এইটো, I হ'ব। I did not in the beginning choose to place my people above my family, but in attempting to serve my people, I found that I was prevented from fulfilling my obligation as a son, a brother, a father, and a husband. আৰম্ভণিতে মই মোৰ পৰিয়ালতকৈ মোৰ জনসাধাৰণক পচন্দ নকৰিছিলোঁ, কিন্তু মোৰ দেশবাসীক সেৱা কৰিবলৈ প্ৰয়াস কৰিছিলোঁ। মই দেখিছিলোঁ যে এগৰাকী পুত্ৰ, এগৰাকী ভাই, এজন পিতৃ আৰু এগৰাকী স্বামী হিচাপে মোক মোৰ দায়িত্বসমূহ পালন কৰাত বাধা প্ৰদান কৰা হৈছিল। I was not born with a hunger to be free. I was born free, free in every way that I could know. জন্মতে মই ক্ষুধা লৈ জন্মগ্ৰহণ কৰিছোঁ। মই স্বাধীনভাৱে জন্মগ্ৰহণ কৰিছিলোঁ। মই যি মানলৈকে জানিছিলোঁ সকলো ক্ষেত্ৰতে স্বতন্ত্ৰ। Free to run in the fields near my mother's hut. মই মোৰ Free to swim in the clear stream that ran through my village. Free to roast maize under the stars and read the broad backs of slow-moving bowls. পৰিষ্কাৰ পুখুৰীত মুকলিকৈ সাঁতোৰা আৰু মোৰ গাঁৱত চলাচল কৰা, খাদ্য গ্ৰহণ কৰা আৰু ধীৰগতিৰে চলা গৰুৰ পিঠিত উঠি ফুৰাৰ ক্ষেত্ৰত মই স্বাধীন আছিলোঁ। As long as I obeyed my father and abide by the customs of my tribe, I was not troubled by the laws of men of God. তেতিয়ালৈকে মই মোৰ দেউতাক মানিছিলোঁ আৰু মোৰ জাতিৰ নীতি নিয়ম পালন কৰিছিলোঁ। মই মানৱ বা ঈশ্বৰৰ নিয়মৰ দ্বাৰা কোনো কষ্ট পোৱা নাছিলোঁ। It was only when I began to learn that my boyhood freedom was illusion, when I discovered as a young man that my freedom had already been taken from me, that I began to hunger for it. এইটো তেতিয়া হৈছিল যেতিয়া মই মোৰ বাল্যকালৰ স্বাধীনতা এক ভ্ৰম আছিল বুলি শিকিবলৈ আৰম্ভ কৰিছিলোঁ। এজন ডেকা ল'ৰা হিচাপে যেতিয়া মোৰ স্বাধীনতা মোৰ পৰা কাঢ়ি নিয়া বুলি গম পাইছিলোঁ, তেতিয়া মোৰ ইয়াৰ বাবে ভোক ৰাখিবলৈ আৰম্ভ হৈছিল। At first, as a student, I wanted freedom only for myself, the transitory freedoms of being able to stay out at night, read what I pleased, and go where I chose. প্ৰথমতে এগৰাকী ছাত্ৰ হিচাপে মই কেৱল মোৰ নিজৰ বাবে স্বাধীনতা বিচাৰিছিলোঁ। ৰাতি বাহিৰত থকা সাময়িক স্বাধীনতা, মই ইচ্ছা মতে পঢ়া শুনাৰ স্বাধীনতা আৰু মোৰ পচন্দ মতে ইফালে সিফালে যোৱাৰ অস্থায়ী স্বাধীনতা মই বিচাৰিছিলোঁ। Later, as a young man in Johannesburg, I earned for the basis and the honorable freedoms of achieving my the potential of the earning my keep, of marrying and having a family, the freedom not to be obstructed in a lawful life. পিছত জোহেন্সবাৰ্গত এগৰাকী ডেকা পুৰুষ হিচাপে মই মোৰ সম্ভাৱনা লাভ কৰাৰ বাবে মৌলিক আৰু সন্মানীয় স্বাধীনতা পাবলৈ উৎসুক হৈছিলোঁ, যাতে মই ধন অৰ্জন কৰিব পাৰোঁ, বিয়া কৰোৱা আৰু পৰিয়ালৰ স্বতন্ত্ৰতা লাভ কৰোঁ। ই এক এনেকুৱা স্বাধীনতা আছিল যাক এক আইনী জীৱনে কোনো বাধা প্ৰদান কৰিব নোৱাৰে। But when I slowly saw that not only was I not free, but my brothers and sisters were not free, কিন্তু মই লাহে লাহে দেখিছিলোঁ যে কেৱল ময়েই স্বাধীন হোৱা নাছিলোঁ, মোৰ ককাই, ভাই আৰু ভাই ভনী সকলো স্বাধীন হোৱা নাছিল। I saw that it was not just my freedom that was curtailed, but the freedom of everyone who looks like I did.
মই দেখিছিলোঁ যে কেৱল মাত্ৰ মোৰেই স্বাধীনতা হ্ৰাস কৰা হোৱা নাই, কিন্তু মোৰ দৰে প্ৰত্যেকৰে স্বাধীনতা হ্ৰাস কৰা হৈছিল। That is when I joined the African National Congress, and that is when the hunger for my own freedom became the greater hunger for the freedom of my people. সেইবাবে মই আফ্ৰিকাৰ নেশ্যনেল কংগ্ৰেছত যোগদান কৰিছিলোঁ আৰু সেয়ে মোৰ নিজৰ স্বাধীনতা মোৰ দেশৰ জনসাধাৰণৰ স্বাধীনতাৰ ক্ষুধালৈ পৰিণত হৈছিল। It was this desire for the freedom of my people to live their lives with dignity and self-respect that animated my life, that transformed a frightened young man into a bold one, that drove a law-evading attorney to become a criminal, that turned a family-loving husband into a man walking without a home, that forced a life-loving man to live like a monk. ই আছিল নিজৰ দেশবাসীৰ বাবে স্বাধীনতাৰ ইচ্ছা, যাতে দেশবাসীয়ে নিজৰ জীৱন মৰ্যাদা আৰু আত্মসন্মানেৰে যাপন কৰিব পাৰে, যিয়ে মোৰ জীৱনটো উত্তেজিত কৰিছিল, যাতে এগৰাকী ভয়াতুৰ ডেকা লোক এজন সাহসী লোকলৈ পৰিৱৰ্তন কৰিব পাৰে, যিয়ে এগৰাকী আইন পালনকাৰী বিষয়াক এজন অপৰাধী কৰিব পাৰে, যিয়ে এক পৰিয়ালপ্ৰেমী স্বামীক এজন গৃহহীন লোকলৈ পৰিৱৰ্তন কৰিব পাৰে, যিয়ে এগৰাকী জীৱনপ্ৰেমী লোকক এজন সাধু সন্ন্যাসী লোক সদৃশ হ'বলৈ বাধ্য কৰিব পাৰে। I am no more virtuous or self-sacrificing than the next man. মই আন লোকৰ দৰে অধিক গুণৱান নহয়। But I found that I could not even enjoy the poor and limited freedoms I was allowed when I knew my people who were not free. কিন্তু মই দেখিছিলোঁ যে মই আনকি ন্যূনতম আৰু সীমিত স্বাধীনতাও উপভোগ কৰিব পৰা নাছিলোঁ, যেতিয়া মই গম পাইছিলোঁ যে মোৰ দেশবাসীও স্বাধীন নাছিল। Freedom is indivisible. The chains on any one of my people were the chains on all of them. The chains on all of my people were the chains on me. স্বাধীনতা অবিভাজনীয়। মোৰ দেশবাসীৰ যিকোনো এজনক শিকলি লগোৱা মানে গোটেইবিলাককে শিকলিৰে বন্ধা, আৰু দেশৰ সকলো জনসাধাৰণক শিকলিৰে আবদ্ধ কৰা মানে মোক শিকলিৰে আবদ্ধ কৰা। I knew that the oppressor must be liberated just as surely as the oppressed. মই জানিছিলোঁ যে অত্যাচাৰকাৰীসকলকো উৎপীড়িতসকলৰ দৰে স্বাধীন কৰিব লাগে। A man who takes away another man's freedom is a prisoner of hatred. যিজন লোকে আন লোকৰ স্বাধীনতা খৰ্ব কৰে তেওঁ ঘৃণাৰ পাত্ৰ। He looked behind the bars of the prejudice and narrow-mindedness. তেওঁ ঘৃণা আৰু সংকীৰ্ণ মনোভাৱৰ বাবে বন্দী কৰিব লাগে। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, ছাৰ বাইদেউসকল, যথেষ্ট শব্দৰ অৰ্থ, প্ৰশ্নৰ উত্তৰ ভালেখিনি আছে। এখন ভিডিঅ'টো দিয়াটো অলপ অসুবিধা, যাৰ কাৰণে পিছৰ আপলোড কৰা হ'ব, এইখন আপোনালোকে চাব বুলি আশা ৰাখিলোঁ। I am not truly free if I am taking away someone else's freedom. মই সঁচাকৈয়ে স্বতন্ত্ৰ নহয় যদিহে মই আন লোকৰ স্বাধীনতা কাঢ়ি লওঁ। Just as surely as I am not free when my freedom is taken from me. ঠিক তেনেদৰে যেতিয়া মোৰ স্বতন্ত্ৰতা কোনোবাই কাঢ়ি নিয়ে, তেতিয়াও নিশ্চিতভাৱে মই স্বাধীন নহওঁ। The oppressed and the oppressor alike are robbed for their humanity. উৎপীড়িত আৰু দমনকাৰী হৈছে সমান, যিয়ে মানৱতাক লুট কৰে।